Hi, Hongi Hokol. My channel le punar baar ko hokol ke mujhe swagatam janai su. Hongi Hokol. Aaji mur eman bhal lagise mujhe aur duita tinta man kata khutoria upor jitu anim boli ko silo apnon kole video. Mujhe dui tinta point loi silo kintu aru keta man mujhe basic hai. Salu hikilo mujhe bhal lagi aaji apnon kole video tu loi ani bolle pai. Hongi Hokol. Kintu mujhe ata kotha kobo bishai su. Jitia manhe nije bisura bostu bilak pai jai. Jitia খুব আনন্দিত হয় আসলতে আপোনালোকেও কেতিয়াবা হয়তো আপোনালোকে নিজে কি মনে বিচাৰে সেই বস্তুবিলাক পাবলৈ অনুসন্ধান কৰি থাকে আৰু যেতিয়া আপোনালোকে পাই যায় নহয় তেতিয়া তাৰ মানে আনন্দটো খুব বেছি লাগে আৰু সেই পাই যোৱা বস্তুখিনি নিজে শিকাৰ ওপৰি আনক দিবলৈ পালে তাতকৈ আনন্দিতটো আৰু একো থাকিব নোৱাৰে সেইটো একদম পৰম আনন্দ বুলি মোৰ মনে মই ভাবো গতিকে আজি মই যেটো কাটা খুটৰিয়া বিষয়ত আপোনালোকলে লৈ আহিছো ভিডিও সেই বিষয়ে আপোনালোকক অকণমান মই দেখুৱাই দিম যিখিনি মই জানিছো সেইখিনিকে আপোনালোকলে মই আগবঢ়াই লৈ আনিম আহকচোন তেনেহলে কাটা খুটৰিয়া বিষয়ে আমি কিখিনি আমি কৰিব পাৰোঁ এই বনানখদি সৰু সৰু আমাৰ কি কামত লাগে তেনেহলে আমি ডাইৰেক্ট যাওঁ আজি এতিয়া আমি কাটা খুটৰিয়া সেই বনানখদি কিনিলে Hongi Hokol, মই কাইট খুটৰিয়া কাটা খুটৰা বুলি কয় এটো মই আপোনালোকক মই এক কাখতে আছে দেখিছে আপোনালোকে এইজোপা মই দেখুৱাই দিছো এই গজুপা আমি আগতে কি কও জানেনে গৰু খিজাই খিজাই খুৱায় পুৱালি হলে এই গৰু গাখি উলাই বুলি কয় কিন্তু মানুহে এজবা কাইট থাকে কাৰণে ইমানকে মানুহে নাখায় হৰু হৰু যেতিয়া পুলি হৈ থাকে তেতিয়া এই কাইট খুটৰিয়াজোপা খায় আমিও আগতে খাইছিলোঁ আমি খৰাহি পাচি লৈ লৈ স্কুললৈ যাওঁ বা ক'ৰবালৈ যাওঁ য'তে আমি সেই তেনেকৈ দেখোঁ সৰু সৰু পুলিবিলাক তেতিয়া আমি একদম তুলিবলৈ আৰম্ভ কৰি দিওঁ আৰু তেতিয়া আমি বহুত আহি পেলাই ঘৰত সেইবিলাক ধুই লৈ পেলাই খাওঁ আমি তেতিয়া খাইছোঁ কিন্তু এতিয়া কাইট যেতিয়া সৰু ল'ৰা ছোৱালীবিলাক আজিকালি একো নিবিচাৰে সেইবিলাক নাখায় কিন্তু এই কাইট খুটৰিয়াজোপা যেতিয়া খোৱা হয় এইটো খোৱা বস্তুৱে খোৱা হয় তেতিয়া আমাৰ কি হয় জানেনে প্ৰথমতে আপোনালোকে মনত ৰাখিব সোনকালে এই কাইট খুটৰিয়া খোৱাৰ পিছত চুলি কিন্তু নপকে অকালতে চুলি নপকে ধুনীয়াকৈ একদম সময়মতে বুঢ়া হোৱা 50 বছৰ পিছলৈকে ধুনীয়া হৈ কেঁচা হৈ থাকে কিচকিচিয়া সেইটো আৰু তাৰপিছত এই ছালৰ কাৰণে ভাল যেতিয়া এই কাইট খুটৰিয়া পুলিবিলাক খাই থাকিব শাক হিচাপে আৰু কাইটখিনি কাটি পেলাই এইটো মৰিচা নিচিনা সজনা নিচিনা ধুনীয়াকৈ বনাব পাৰে সৰিয়হ তৰিয়হ দি পেলাই তেনেকৈ যেতিয়া খাই থাকে তেতিয়াহ'লে তেতিয়া আপোনালোকৰ এই গাত যিবিলাক মানে তেজৰ কাৰণে যিবিলাক খৰ খজুলি হয় সেই খৰ খজুলিবিলাক নহয় আৰু বিশেষকৈ খৰ খজুলিটো বাদে যেতিয়া বেচু হয় আপোনালোকক মই বেচুৰ বিষয়ত এটা দি থৈছোঁ ভিডিঅ' আপোনালোকে চাব পাৰিব সেই বেচু হ'লে বিশেষকৈ ইয়াৰ ৰসখিনি সেই বেচু হোৱা ঠাইত লগাই দিলে ভাল হয় বেচু আৰু খৰ খজুলি ভাল হয় ছাল সুতুৰা সুতুৰি নহয় কেতিয়াও এই শাকটো খুব বেছি খালে আৰু যদি পয়া লগা ল'ৰা ছোৱালী মাতৃ পয়া লগাটো আকৌ বুজি পাইছেনে নাই আপোনালোকে কাৰণ যেতিয়া ল'ৰা ছোৱালী 4-5 মাহৰ পৰা কিছুমান ল'ৰা ছোৱালী খুব শুকাই খিনাই যায় মাকৰ গাখীৰ খালেও শকত নহয় মানে একদম অকণমান হৈ যায় হাড়ে চালে লগা নিচিনা হয় সেই তেনেকুৱা শিশুৰ মাতৃসকলে যদি এই কাইট খুটৰিয়া ভাজি খায় তৰকাৰী খায় তেতিয়াহ'লে সেই শিশুটোৰ কাৰণে খুবেই ভাল আৰু চামক কৈছে নহয় ছাল সুতুৰা সুতুৰ নহয় লগতে সেই মানুহজনীও মানে সুন্দৰ হৈ থাকে সংগীসকল এই কাইট খুটৰিয়া শাকটো আপোনালোকে খুব খাব আৰু ধুনীয়াকৈ বনাই বনাই বনাবলৈ আৰু খাবলৈ সংৰক্ষণ কৰি ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব কাৰণ এই কাইট খুটৰিয়া খালে আমাৰ আৰু এটা ৰোগ নাইকিয়া হয় আমাৰ যি মহিলাৰ মাহেকীয়া হং তাত অনিয়মীয়া হয় কেতিয়াবা কিছুমান মহিলাৰ সেই তেতিয়া সেই অনিয়মীয়া হোৱা মাহেকীয়া নিয়মীয়া হয় এই কাইট খুটৰিয়াজোপা খালে কাইট খুটৰিয়া শাক হওক কাইট খুটৰিয়া হওক আৰু আমাৰ কেতিয়াবা এই ছেকেণ্ড মেৰেজ বুলি কয় তুলনি যিখিনি সময়ত হয় 12-10 বছৰ এনেকুৱা সময়ত যি তুলনি হয় সেই তুলনি নহ'লেও এই শাকটো খোৱা খালে খুব ভাল তেতিয়া সেই ছোৱালীবিলাক মানে তুলনি হয় ভাল মানে খোৱা খুব ধুনীয়াকৈ খালে এই সেই সেইটো কাৰণে ভয় নাথাকে সংগীসকল স্মৃতিশক্তি বৃদ্ধি পায় এই কাইট খুটৰিয়া খালে গতিকে আপোনালোকে নাপাহৰিব বামী শাকৰ দৰে কাম কৰে সংগীসকল সংগীসকল এই কাইট খুটৰিয়াজোপা খালে আমাৰ চকুৰ কাৰণেও খুব ভাল হয় কিন্তু চকুৰ যিকোনো ৰোগৰ কাৰণে ভাল
আৰু সেইটো সংগীসকল কিন্তু এনেকুৱা নহয় যে এই কাঠ খুটি এজোপাই বিচাৰি বিচাৰি আমি খাই থাকিম চকুৰ একদম ভাল হৈ থাকিব সেইটো নহয় আৰু আমাৰ শাক আছে চকুৰ কাৰণে কিন্তু এই কাঠ খুটি এজোপা ভাল হয় বুলি মই আপোনালোকক কৈছোঁ আৰু লগতে এই কাঠ খুটি এজোপা খালে তেজ বৃদ্ধি হয় ৰক্তহীনতা মানে দূৰ হয় তেজ মই ক'লোৱে ডেলিভাৰী মানুহ বা এনেকুৱা মানুহ কিছুমান সন্তান হোৱাৰ পিছত খুব তেজ কমে সেই গোটেইখিনি তেজৰ লগত হেৰি থাকে এই কাঠ খুটি এজোপা সেইটো কাৰণেও খুব ভাল হয় কিন্তু আৰু এটা ভাল যিখিনি মানে হাঁফানি ৰোগ আছে সেই ৰোগখিনিৰ কাৰণেও এই কাঠখুটীয়া জোপা খুবেই ভাল হয় আপোনালোকে এই যিখিনি মই কাঠখুটীয়া বিষয়েহে কৈছোঁ আৰু এইটো কথা এইটোৱে নহয় এই বেমাৰখিনি এই কাঠখুটীয়া জোপাই ভাল কৰিব সেইটো নহয় ইয়াত আৰু বেলেগ বেলেগ শাক চব্জিখিনি আছে সেইখিনিৰ লগত এড কৰিব লাগিব আপোনালোকে তাৰ লগত এই কাঠখুটীয়া জোপা আপোনালোকৰ খাদ্য তালিকাত ভৰাই ল'ব সেই সংগীসকল আজি মই আপোনালোকলৈ কাঠখুটি এজোপাৰ বিষয়ে কৈ মোৰ বহুত ভাল লাগিল আপোনালোকৰ যদি ভাল লাগিল মোৰ ভিডিঅ'টো চাই তেনেহ'লে লগৰ সমনীয়াক শ্বেয়াৰ নিশ্চয় কৰিব আৰু কমেণ্ট সুন্দৰভাৱে দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ'সমূহ পাবৰ কাৰণে তেনেহ'লে সংগীসকল আজিলৈ মই আপোনালোকক আৰু দেৰি কৰিবলৈ বিচৰা নাই মই ইমানতে মোৰ ভিডিঅ'টো শেষ কৰিছোঁ আৰু আপোনালোক সকলোৰ পৰা মই বিদায় লৈছোঁ বাই